পচলা কাটিছো দেহা পচলা খাব লাগিব দেই কেলে নাখাবা পচলা খাব লাগিব পচলা খালে কিমি পেলু মৰে চ'ত মাহত খালেতো বহুত ভাল এনেও খাই থাকিব লাগে পেটৰ কাৰণে ভাল পচলা ভাজিটো খালে কিমি পেলু মৰে তোমালোকে বহুত মিঠা খাই থাকা নাই মিঠা খালে পেটত যে বহুত পেলু হয় পেট বিষায় মই দিলোঁ নে বাৰু মাকে নিজে আহি লৈ গৈছে অকণমানি পোৱালীকেইটা মাকে যদি এতিয়া লগত নিনিয়ে পোৱালীকেইটা কি হ'ব বাৰু কেইটা গাখীৰ খাই থকা পোৱালী তুমি জানা নাই খাবা ৰ'বা অকণমান দেৰিকৈ খাবা তুমি পচলা ভাজি খাবা নাই সেইটো কোৱা অঁ ভাল লোৱা পচলা ভাজি ধুনীয়াকৈ খাব লাগিব ভাতৰ লগত আমাৰ দেহাই আকৌ এনেকৈ এই ঔষধি বস্তুবোৰ বনাই দিলে নাখায় কিন্তু পিছত ডক্তৰৰ ঔষধ পূৰা খায় আকৌ যিবোৰ বস্তু খাব নালাগে চব খায় আইচক্ৰীমটো ভাল যে এতিয়া আইচক্ৰীম খাইছে যেতিয়া বেমাৰ হ'ব দেউতাই দেখিলে তোমাক বহুত গালি দিব কিন্তু নেপায় নহয় আপোনালোকে কোনে কোনে পচলা খায় বাৰু জনাবচোন দেই কোৱা কমেণ্টত লিখি জনাব কৈ দিয়া